Saudi Arabot dekhibole poa goise Ramzanor jun aru Bharotot 12 marchor pora Ramzanor roja arambho hobo Islam dharmi lokokolor babe eta joruri khobor pobitro Ramzan ma kailoi dintur porai arambho hobo ei muhurtot ami janai asu eta bishesh khobor Bazot matro keitaman ghonta aji nikhar bhagot kasi jun udale kalir দিনটোৰে পৰে আসলতে পবিত্ৰ ৰমজান মাহ আৰম্ভ হ'ব দেখৰ কোটি কোটি ইছলাম ধৰ্মাবলম্বী লোকৰ বাবে এটা ভাল খবৰ কিয়নো পবিত্ৰ ৰমজান মাহলৈকে সমগ্ৰ মুছলমান লোকসকলে বা ইছলাম ধৰ্মী লোকসকলে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি থাকে আৰু ইছলাম ধৰ্মৰ লোকে পালন কৰে ৰমজান দেখত 12 মাৰ্চৰ পৰা আৰম্ভ হ'ব পবিত্ৰ ৰমজান মাহ আজি নিখাৰ ভাগত নিখাৰ আকাশত কাছি জুন উলালে পবিত্ৰ ৰমজান মাহ 12 মাৰ্চৰ পৰা আৰম্ভ হ'ব ৰমজানৰ ৰোজাৰ বাবে হাজু হৈছে বিশ্বৰ সকলো ইছলাম ধৰ্মী লোক সূৰ্যোদয়ৰ পৰা সূৰ্যাস্তলৈকে উপবাসে থাকিব প্ৰতি গৰাকী ইছলাম ধৰ্মী লোক পুৱা 4:20 মিনিটৰ পূৰ্বে কৰিব লাগিব সেহেদি 4:30 মিনিটৰ পৰা আৰম্ভ হ'ব ৰোজা ইফতাৰ হ'ব সন্ধিয়া 5:30 মিনিটত প্ৰথম ৰোজা হ'ব 13 ঘণ্টা 19 মিনিটৰ আৰু অন্তিম ৰোজা হ'ব 14 ঘণ্টা 14 মিনিটৰ ৰোজা ৰখা 30টা দিন পিছত পবিত্ৰ ঈদ পালন কৰিব পবিত্ৰ ঈদ উৎসৱ পালন কৰিব মুছলমান সকলে এটা ভাল খবৰ আমি জনায় আছো ইছলাম ধৰ্মী লোকসকলৰ পবিত্ৰ ঈদলৈ মাজত মাত্ৰ এটা মাহ বুলি কব লাগিব কিয়নো পবিত্ৰ ৰমজান মাহ আৰম্ভ হ'ব কাইলৈ দিনটোৰে পৰা আৰু আজিৰ আকাশত নিখাৰ আকাশত কাছি জুন উলালে 12 মাৰ্চৰ পৰা ৰমজান আৰম্ভ হ'ব ৰোজা ৰখা যি তেওঁলোকৰ নিয়ম সেই নিয়ম আৰম্ভ হ'ব ইছলাম ধৰ্মী লোকসকলে পালন কৰিব ৰোজা Saudi Arabot dekhibole poa goise itimoddhe Ramzanor jun Bharotot 12 marchor pora arambho hobo Ramzanor roja aji nikhar akakhot kasi jun ulale roja arambho hobo Bharotborkhor Islam dharmi lokokole palon koribo roja ami janai asu eta bhal khobor Bharotot 12 marchor pora arambho hobo Ramzanor roja কুটি কুটি লাখ লাখ ইসলাম ধর্মী লোকসকলৰ বাবে এটা বিশেষ খবৰ কিয়নো আজি নিখাৰ আকাশত কাছিজন উলাব আৰু কাছিজন উলোৱাৰ পিছতে 12 মাৰ্চৰ পৰা ৰমজানৰ ৰোজা আৰম্ভ হৈ যাব আৰু এই পবিত্ৰ ৰমজান মাহটোলৈ সমগ্ৰ বিশ্বৰ ইসলাম ধর্মী লোকসকলে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি থাকে আৰু দিনটো দিনৰ ভাগত তেওঁলোকে উপবাসে থাকে আৰু পুৱতি নিখাৰ ভাগত আচলতে তেওঁলোকে কিছু খাদ্য গ্রহণ করে আর তার পিছত সন্ধ্যা দিনটো উপভাগে থাকি পানি এটুপিও নুখুয়া কই থাকি সন্ধ্যার ভাগত তেওলোকে ইফতার করে আর মাজত মাত্র কেইটামান ঘন্টা কিয়নো ভারতবর্ষৰ কোটি কোটি ইসলাম ধর্মী লোকে পালন করিব রমজান রমজানৰ রোজা দেখত 12 মার্চৰ পৰা পবিত্ৰ রমজান মাহ আৰম্ভ হ'ব রমজানৰ রোজার বাবে সাজু হৈছে বিশ্বৰ সকলো মুছলমান সমাজ সূৰ্যোদয়ৰ পৰা সূৰ্যাস্তলৈকে প্ৰতি গৰাকী মুছলমান লোক উপবাসে থাকিব পুৱা 4:20 মিনিটৰ পূৰ্বে কৰিব লাগিব সেহেৰি আৰু 4:30 মিনিটৰ পৰা ৰোজা আৰম্ভ হ'ব আমি পুনৰবাৰ জনাইছো 4:20 মিনিটৰ পূৰ্বে তেওঁলোকে সেহেৰি কৰিবই লাগিব অৰ্থাৎ কিছু খাদ্য গ্ৰহণ কৰিব লাগিব আৰু 4:30 মিনিটৰ পৰা আৰম্ভ হ'ব দিনটোলৈকে ৰোজা তেওঁলোকে উপবাসে থাকিব আৰু ইফতাৰ কৰা হ'ব সন্ধিয়া 5:30 মিনিটত ইছলাম ধৰ্মী লোকসকলে সন্ধিয়া 5:30 মিনিটৰ পিছতে খাদ্য গ্ৰহণ কৰিব প্ৰথমটো ৰোজা হ'ব 13 ঘণ্টা 19 মিনিটৰ অৰ্থাৎ আজি নিখাৰ আকাশত তেওঁলোকে কাছিজন দেখিলেই ইছলাম ধৰ্মী লোকসকলে কাছিজন দেখিলে প্ৰথম ৰোজা আৰম্ভ হ'ব তেওঁলোকৰ 13 ঘণ্টা 19 মিনিটৰ এটা দীঘলীয়া সময় আৰু তেওঁলোকে উপবাসে থাকিব আৰু অন্তিমটো ৰোজা যি ৰোজা ৰখাৰ পিছত তেওঁলোকে ইছলাম ধৰ্মৰ লোকসকলে পালন কৰিব ঈদ আৰু সেই অন্তিমটো ৰোজা 14 ঘণ্টা 14 মিনিটৰ হ'ব আৰু ৰোজা ৰখা 30টা দিন ৰমজান মাহৰ পবিত্ৰ 30টা দিন আৰু সেই 30টা দিনৰ পিছত পবিত্ৰ ঈদ পালন কৰিব ইছলাম ধৰ্মী লোকসকলে সৌদি আৰৱত ইতিমধ্যে ৰমজানৰ জুন যি ৰমজান মাহ আৰম্ভ হোৱাৰ যি কাছি জুন দেখিব
দেখা পোৱা যায় আকাশত আৰু ইতিমধ্যে সৌদি আৰৱত দেখিবলৈ পোৱা গৈছে আৰু ভাৰতত 12 মাৰ্চৰ অৰ্থাৎ কাইলৈৰ দিনটোৰে পৰা আৰম্ভ হ'ব ৰমজানৰ ৰোজা আজি নিশাৰ আকাশত কাছি জুন দেখিলেই ৰোজা আৰম্ভ হৈ যাব কাইলৈৰ দিনটোৰে পৰা মাজত মাত্ৰ কেইটামান ক্ষণ কেইটামান ঘণ্টাহে বাকী দেশৰ কোটি কোটি ইছলাম ধৰ্মৰ লোকে ৰমজান পালন কৰিব দেশত 12 মাৰ্চৰ পৰা অৰ্থাৎ কাইলৈৰ দিনটোৰে পৰাই আৰম্ভ হ'ব পবিত্ৰ ৰমজান মাহ ৰমজানৰ ৰোজাৰ বাবে বিশ্বৰ সকলো মুছলমান লোক সাজু হৈছে সূৰ্যোদয়ৰ পৰা সূৰ্যাস্তলৈকে উপবাসে থাকিব প্ৰতিগৰাকী ইছলাম ধৰ্মী লোক পুৱা 4:20 পূৰ্বে তেওঁলোকে খাদ্য গ্ৰহণ কৰিব লাগিব আৰু সেই প্ৰক্ৰিয়াটোক সেই নিয়মটোক আচলতে চেহেৰি বুলি কোৱা হয় 4:20 পূৰ্বে তেওঁলোকে চেহেৰি কৰিব লাগিব আৰু 4:30 পৰা আৰম্ভ হ'ব ৰোজা দিনটোলৈকে তেওঁলোকে পানী এটুপিও গ্ৰহণ নকৰাকৈ তেওঁলোকে উপবাসে থাকিব আৰু ইফতাৰ কৰিব দিনটোৰ শেষত অৰ্থাৎ সন্ধিয়া 5:30 তেওঁলোকে খাদ্য গ্ৰহণ কৰিব আৰু ৰমজান মাহৰ প্ৰথমটো ৰোজা অৰ্থাৎ কাইলৈৰ দিনটোত 13:19 ৰোজা হ'ব আজিৰ আকাশত কাছি জুন দেখিলেই নিশাৰ ভাগত কাছি জুন দেখিলেই প্ৰথমটো ৰোজা কাইলৈ হ'ব আৰু যাৰ সময় প্ৰথমটো ৰোজাৰ সময় 13:19 আৰু অন্তিমটো ৰোজা হ'ব 14:14 অৰ্থাৎ 14:14 তেওঁলোকে উপবাসে থকাৰ পিছত পবিত্ৰ ঈদ বছৰটোলৈকে ইছলাম ধৰ্মী লোকসকলে ৰৈ থাকে অধীৰ আগ্ৰহেৰে আৰু সেই ঈদ পালন কৰা হ'ব 14:14 পিছত অন্তিমটো ৰোজা যিহেতু আৰু ৰোজা ৰখা 30টা দিন ৰমজান মাহৰ পবিত্ৰ সেই 30টা দিনৰ পিছত পবিত্ৰ ঈদো পালন কৰিব ইছলাম ধৰ্মী লোকসকলে